ককাইদেউলৈ বুলি এখনি চিঠি। ককাইদেউ, তই বহুত দূৰৈত থাক, কিন্তু সকলোৰে হৃদয়ত থাক, কাৰণ শিকলি ছিঙি আগুৱাই যোৱা ককাইদেউ তই। চুলি দীঘল আছিল তেতিয়া তোৰ, ভালদৰে চিনিও নাপাওঁ তোক। কেৱল শুনি গৈছিলো এটা কণ্ঠ, যি কণ্ঠৰে তই গাইছিলি এটাৰ পাছত আন এটা গান। ককাইদেউ, সোণেৰে সজোৱা গাঁওখনিত তই এদিন আহিছিলি, তেতিয়াও কিন্তু তোক দেখা নাছিলো। বহুত ভিৰ আছিল তেতিয়া। কিন্তু আজি তোক চিনি পোৱা হলো, কেইবাবাৰো তোক কাষত লগ পোৱাও হলো, কিন্তু আজিও তই আগৰ সেই পুৰণি গহীন জুবিনৰ দৰেই। মই জানো ইউকেলিপ্টাছ গছৰ দৰে ওখ তথা আকাশ চুব খোজা মানুহজন ইমান সহজে একো সিদ্ধান্ত নলয়। ফুৰিবলৈ শিকিলে তোমাৰে যে বুকুতে। আৰে ফেচবুকত দিব পাৰো কিবা এটা ষ্টেটাছ, ধেমালিতে ক'ব পাৰো কিবা এটা কথা, কিন্তু তাৰ অৰ্থ বহুতে বুজি নাপায়। ককাইদেউ, তোক লৈ বিতৰ্ক কৰি ভাল পায় বহুতে। ককাইদেউ, মই জানো তোক বুজা আৰু তোৰ ধেমালিৰ কথাবোৰ বুজা একেই কথা, কাৰণ তোৰ দৰে তোৰ সেই ধেমালিৰ কথাবোৰ বৰ কঠিন। শেষত তোৰ গানৰ বাবেই মই সাৰে আছো। খিৰিকী মেলি কাচিয়ালি ৰ'দ বিচাৰি আকৌ গান গাই থাক ককাইদেউ, ভাগৰি নপৰিবি। ঘেণ্টা কাকুক খাতিৰ নকৰা ককাই হয় তই। জাতিটো গঢ়িবলে কীৰ্তন দশম নাম ঘোষা অংকীয়া ভাওনা, জাতিটো ভাষাটো